শুকুরবারে দেহাবসান ঘটিল প্রাক্তন মন্ত্রী থানেশ্বর বড়োর। বিগত কেইবাটাও দিন চিকিৎসালয়ত মৃত্যুৰে যুঁজি অবশেষত নিয়তিৰ বিধান মানি ললে প্রাক্তন মন্ত্রীগৰাকীয়ে। লগে লগে শেষ হল অসমৰ ৰাজনৈতিক ইতিহাসৰ এক প্ৰমুখ্য নেতাৰ জীৱন অধ্যায়। পৰিয়াল, আত্মীয় স্বজন আৰু গুণানুৰাগীৰ উপস্থিতিত শুকুৰবাৰে ৰাজ্যিক মৰ্যাদাৰে সম্পন্ন হল শেষকৃত্য। যোৱা কিছু বছৰৰ পৰা মধুমেহ আৰু হৃদৰোগত আক্ৰান্ত হৈ থকা প্ৰাক্তন মন্ত্ৰীগৰাকীৰ 85 বছৰ বয়সত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ CN চেণ্টাৰত শুকুৰবাৰে পুৱা দেহাৱসান ঘটে। মৃত্যুৰ পিছতে তেওঁক GMCH চৌহদৰ পৰা অগপ কাৰ্যালয়লৈ নি শ্ৰদ্ধাঞ্জলি জনোৱা হয়। আমি এজন অভিভাৱকক হেৰুৱাই অত্যন্ত মৰ্মাহত হৈছোঁ। দলে এজন অভিভাৱকক হেৰুৱালে, জাতিয়ে এজন সৎ ৰাজনীতিকক হেৰুৱালে, অসম আন্দোলনৰ অগ্ৰণী নেতা, প্ৰকৃত জাতীয়তাবাদী নেতা, কাৰণ অসম গণ পৰিষদ দল গঠন কৰাৰ আগতেও তেখেত পূৰ্বাঞ্চলীয় লোক পৰিষদত আছিল। জাতীয়তাবাদৰ ভেটিটো অসমত শক্তিশালী কৰাত আৰু সকলো সৰু বৰ আঞ্চলিক ৰাজনৈতিক দল ঐক্যবদ্ধ কৰি অসম গণ পৰিষদ দল গঠন কৰাত তেখেতৰ আছিল অভূতপূৰ্ব অৰিহণা। এনে এজন পণ্ডিত যাক আমি এনচাইক্লোপ্লেডিয়া অফ হিষ্ট্ৰি এণ্ড হেৰিটেজ অফ আছাম বুলি ক'ব পাৰোঁ, যেন এখন ডাঙৰ কিতাপ বন্ধ হৈ গ'ল, যিখন কিতাপ তেখেতৰ মুখেদি সলসলকৈ ওলাই আছিল, আমি শুনি সকলো মন্ত্ৰমুগ্ধ হৈছিলোঁ। গতিকে তেনে এজন ব্যক্তিক আমাৰ মাজৰ পৰা আজি আমি বিদায় দিব লগা হৈ আমি মৰ্মাহত হৈছোঁ। বহুত মহৎ অৱদান আছে তেখেতৰ প্ৰচেষ্টাতে, অসমৰ জনজাতীয় ভাষাসমূহ যাতে আনে শিকিব পাৰে তাৰ ব্যৱস্থা বিবৰুৱা কলেজত তেখেতে কৰিছে, আৰু শিক্ষামন্ত্ৰী হিচাপে বা পৰৱৰ্তী কালতো তেখেতে শিক্ষাত যথেষ্ট মূল্যৱান তেখেতে দিহা পৰামৰ্শ আগবঢ়াইছে। অসম বিধানসভাৰ চৌহদতো শেষ শ্ৰদ্ধাঞ্জলি জনাই স্মৰণ কৰা হয় অগপ আমোলৰ প্ৰাক্তন মন্ত্ৰীগৰাকীক। হয়, আমাৰ অসমৰ কাৰণে মানে খুবেই এটা ডাঙৰ কি কয় ক্ষতি বুলি আমি ক'ব লাগিব, কাৰণ তেওঁ এজন দক্ষ মন্ত্ৰী মাত্ৰ নহয়, তেওঁ এজন ভাল শিক্ষক আছিলে, ভাল মানে মনৰ মানুহ আছিলে, সামাজিক আছিলে, জ্ঞানী মানুহ আছিলে। তেওঁ সবফালৰ পৰা অসমৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ লগত তেওঁৰ জড়িত, আৰু আজিৰ বড় মাধ্যম যদি ইউনিভাৰ্চিটিত PhD লিখি কৰিব পৰা হৈ গ'ল, এই গোটেই গুৰিতে আছিলে থানেশ্বৰ বড়ো ছাৰ। গতিকে তেখেতৰ নিচিনা মহান ব্যক্তি আজি আমাৰ মাজত নাই। 1938 চনত ৰঙিয়াৰ গড়মূত জন্ম লাভ কৰা থানেশ্বৰ বড়ো অসম বিধানসভালৈ ৰঙিয়া বিধানসভা সমষ্টিৰ পৰা 3 বাৰকৈ বিধায়ক হিচাপে নিৰ্বাচিত হৈছিল। আঞ্চলিকতাবাদী চিন্তাধাৰাত বিশ্বাস ৰখা থানেশ্বৰ বড়োৱে কৰ্মজীৱনৰ এটা অংশ শিক্ষকতাৰ লগত জড়িত হৈ পাৰ কৰিছিল। প্ৰয়াত শিক্ষাবিদগৰাকী বি বৰুৱা মহাবিদ্যালয়ত প্ৰবক্তা হিচাপে কৰ্মৰত হৈ আছিল। অসম আন্দোলনৰ পৰিস্থিতি শাম কটাৰ পিছত অসমত পুনৰ নিৰ্বাচন অনুষ্ঠিত হয় আৰু অগপ দলে নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ সময়ত জ্যেষ্ঠ শিক্ষাবিদগৰাকীক দলৰ মজিয়ালৈ আমন্ত্ৰণ কৰি আনে আৰু ৰঙিয়াৰ পৰা নিৰ্বাচনত অৱতীৰ্ণ হ'বলৈ টিকট দিয়ে। 1985 চনত অগপ দল নিৰ্বাচনত জয়ী হোৱাৰ পিছত যেতিয়া চৰকাৰ গঠন কৰে, তেতিয়া থানেশ্বৰ বড়োক ৰাজহ আৰু শিক্ষা বিভাগৰ মন্ত্ৰী হিচাপে দায়িত্ব অৰ্পণ কৰে। তাৰ পিছৰে পৰা থানেশ্বৰ বড়ো 3টা কাৰ্যকাল ধৰি 2001 চনলৈ ৰঙিয়া বিধানসভা সমষ্টিৰ পৰা নিৰ্বাচনত জয়ী হৈ ৰঙিয়াৰ বিধায়ক হিচাপে কাৰ্যনিৰ্বাহ কৰে। ইয়াৰ মাজতে কংগ্ৰেছে অসমত 1991 চনৰ পৰা 1996 চনলৈ শাসন কৰা সময়ছোৱাত তেওঁ অকল ৰঙিয়াৰ বিধায়ক হিচাপে কাম কৰে, যদিও পুনৰ 1996 চনত অগপ দলৰ চৰকাৰ গঠন হোৱাৰ পিছত 1996 চনৰ পৰা 2001 চনলৈ শিক্ষামন্ত্ৰীৰ দায়িত্ব গ্ৰহণ কৰে। এই সময়ছোৱাত ৰঙিয়াখনক আধুনিক ৰূপত সজাই তোলাত নেতাগৰাকীয়ে যথেষ্ট অৰিহণা আগবঢ়াইছিল।
রঙিয়ার পৰা ইনামুল ইসলামৰ সহযোগত বৃন্সি কুমার ডেকার রিপোর্ট নিউজ 18 অসম নর্থ ইষ্ট।